মা তুমি অনন্যা। কথা ফাৰুক ৰহমান, কণ্ঠ মনৰাজ। মা তুমি ৰোৱা গোলাপজোপা আজি প্ৰথম ফুলিছে, তথাপিও আমাৰ পদূলিতো আজি দেখোন উদং উদং লাগিছে। শীতৰে সেমেকা নিশাত তোমালৈ বৰ মনত পৰিছে। বুকুখনো আজি দেখোন মোৰ বৰকৈ বিষাইছে। মা তুমি আকৌ এবাৰ উভতি আহা, তোমাৰ অবিহনে হেৰাই গৈছে মোৰ ঠিকনা। মা তুমি অনন্যা। তোমাৰ কলাত আছিল স্বৰ্গীয় সুখ, তোমাৰ নিচুকনি গীতৰ সুৰ পালেই পাহৰিম মই জীৱনৰ সমস্ত দুখ। মা তুমি কিয় গুচি গলা? তুমি নাথাকিলে ক'ত বিচাৰিম মই সুখৰ সংজ্ঞা। মা তুমি আকৌ এবাৰ উভতি আহা, ভাগৰুৱা মোৰ দেশত আঙুলি বোলাই দিয়া, তোমাৰ চাদৰৰ আচলৰে মোৰ চকুলো বৰ মুচি দিয়া। কাৰণ জীৱন যুদ্ধত আজি মই ভাগৰি পৰিছোঁ। মা তুমি আকৌ এবাৰ উভতি আহা, মৌ মিঠা মাতেৰে মোক সান্তনা দিয়া। মা তুমি দেখোন এগছি চাকি হৈ মোক পোহৰ দিছিলা, কিন্তু নিজেই জ্বলি জ্বলি ছাই হৈছিলা। নিজৰ লঘনীয়া পেটত বৰশী চেকি তুমি মোক নিজৰ হাতেৰে ভাত খুৱাই দিছিলা। শাওণমহীয়া গৰমত চাদৰ আচৰেৰে তুমি মোক বিচি দিছিলা। পুহমহীয়া জাৰত তুমি সেই চাদৰখনেই মোৰ দেহত তুমি এৰিয়াই দিছিলা। কিন্তু অৰে ৰাতি নিজেই উজাগৰে আছিলা। কেনেকৈ পাহৰো আজি মই সেই কথা। মা তুমি আকৌ এবাৰ উভতি আহি মোৰ দুখৰ কথা খুৱাই দিয়া। তুমি মোক বুকুৰ মাজত সাৱটি লৈ আকৌ এবাৰ গাই দিয়া, আমাৰে মইনা শুবয়ে বাৰীতে বগৰী ৰুবয়ে, বাৰীৰে বগৰী পকি সৰি গ'লে